Of North East Kitchen of Apnelcox Agotam the Nesu, Moyazi Apunaluko, Hingi Masor Lubonio, and the Econo recipe at the Cabolisu, Ahakurisu, Apnelke recipe to Alpabo, Etia, Ahoxu, Pedusum, and the Cornati Rabe Molisu, Pedalota, Arunor Hingopat, Hingi Maskini Kati, Paldore Dui, Nimohaludi Haniloa Huse, Alu Pias, Casadolokia, Salukoguri, Adanuru Pest, Nimohaludi, Mithatel, Arupaniloa Huse. নৰহিংগো আৰু ভেদাইলতা পাতৰ ঠাৰি আতৰাই ভালদৰে ধুই মিক্সিত জাৰটোত দি তাতে আধা গিলাচ পানী দি মিক্সিত মিহিকে পেষ্ট বনাই লব লাগিব নতুন ঘৰলৈ অহাৰ পিছত একো ভিডিঅ' কৰিব পৰা নাই নতুন ঘৰৰ নতুন পাকঘৰত এটো মোৰ প্ৰথম ভিডিঅ' হয় আশা কৰিছো আপোনালোকে ৰেচিপিটো ভাল পাব ভেদাইলতা আৰু নৰহিংগ পাতৰ পেষ্ট প্ৰস্তুত হৈ গৈছে এতিয়া আন্দা খৰনাধু আহকছো কেৰাহীখন গৰম কৰি তাতে প্ৰয়োজনমতে তেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিব লাগিব এতিয়া গৰম তেলত সামান্য নিমখ দি নিমখ আৰু হালধি খানি লোৱা হিঙি মাছখিনি দি অলপ সময় ভাজিব লাগিব প্ৰিয়দৰ্শক আপোনালোকে যদি এতিয়াও মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক সাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্রাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ নোটিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব ৰেচিপিটো ভাল লাগিলে লাইক আৰু কমেন্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব মাছখিনি মই বৰ বেছি সময় ভজা নাই দুয়োফালে সামান্য ৰঙচুৱা হওঁতে নমাই থৈছো মাছ ভাজি ৰৈ যোৱা তেলখিনিতে মই আঞ্জা ৰান্ধিব লৈছোঁ আপোনালোকে নিজৰ হিচাপত তেলৰ পৰিমাণটো কম বেছি কৰি ল'ব পাৰিব এতিয়া মাছ ভাজি ৰৈ যোৱা তেলখিনিত কুটি লোৱা পিঁয়াজ কেঁচা জলকীয়া আৰু আদা নহৰুৰ পেষ্ট এক চামুচ দি অলপ সময় ভাজিব লাগিব পিঁয়াজৰ বৰণ সলনি হ'বলৈ ধৰিলে সৰু সৰুকৈ কাটি লোৱা আলুখিনি দিব লাগিব তাৰপিছত প্ৰয়োজনমতে নিমখ হালধি দি আলুখিনি প্ৰায় 2-3 মিনিটমান সময় ভাজিব লাগিব আপোনালোকে যদি আলু নাখায় তেনেহ'লে আলু নিদিয়াকৈও এই আঞ্জাখন ৰান্ধি খাব পাৰিব আলুখিনি প্ৰায় 3 মিনিটমান সময় ভজা হৈ গৈছে এতিয়া ভেদাইলতা আৰু নৰসিংহৰ পেষ্টখিনি ঢালি প্ৰায় 5 মিনিটমান সময় ভাজিব লাগিব ভেদাইলতা আৰু আলুখিনি প্ৰায় 5 মিনিটমান সময় ভজা হৈ গৈছে আলু এডোখৰ ভাঙি চোৱা হৈছে আলু দুখৰ ধুনীয়াকৈ সিজি গৈছে এতিয়া প্ৰয়োজনমতে গৰম পানী দি আঞ্জাখন ভালদৰে লৰাই দিব লাগিব আঞ্জাখন অলপ ডাঠ হৈ আছে সেয়ে মই আৰু অলপমান পানী যোগ কৰিছোঁ এতিয়া ঢাকোনখন লগাই আঞ্জাখন উতলিবলৈ দিব লাগিব আঞ্জাখন বৰ ধুনীয়াকৈ উতলিছে এতিয়া ভজা মাছখিনি আঞ্জাখনৰ ওপৰত দিব লাগিব তাৰপিছত প্ৰয়োজনমতে জালুকৰ গুড়ি দি আঞ্জাখন ঢাকি ভালদৰে উতলিবলৈ দিব লাগিব আঞ্জাখন অলপ সময় উতলোৱাৰ পিছত মই বিচৰা ধৰণেৰে ধুনীয়া ডাঠ হৈ পৰিছে মাছৰ আঞ্জা প্ৰস্তুত হৈ গৈছে এতিয়া গেছৰ জুই নমাই দিব লাগিব ভেদাইলতা আৰু নৰসিংহ পাতৰ লগত ৰন্ধা শিঙি মাছৰ আঞ্জা প্ৰস্তুত হৈ গৈছে এতিয়া গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব মাছৰ এই আঞ্জাখন খাবলৈ বৰ সোৱাদ হয় আপোনালোকেও কেতিয়াবা এনেদৰে ৰান্ধি খাই চাবচোন প্ৰিয় দৰ্শক আশা কৰিছোঁ আপোনালোকে মোৰ এই ৰেচিপিটো ভাল পাইছে এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ আজিলৈ আহোঁ ধন্যবাদ